আজি আমি আহিছোঁ লাদৈগড়ত থকা জাতীয়বীৰ লাচিত বৰফুকনৰ মৈদামলৈ। আৰু হয়তো আপোনালোকে টিভি আৰু বাতৰি কাকচত দেখিবলৈ পাইছে যে লাচিত বৰফুকনৰ মৈদামক এক নতুন ৰূপ দিয়া হৈছে। তো তাৰ কাম কি হৈছে আপোনালোকক দেখাবলৈ আহি পালোহি আমি। লাচিত বৰফুকনৰ মৈদামৰ গেট এইখনেই হৈ গ'ল গেট, আৰু আপোনালোকে কাষতেই দেখিছে সেই নতুন যিভাগ কাম লোৱা হৈছে, সেই কামৰ মেপখন আগফালে লগাই থোৱা হৈছে আৰু নাম দিয়া হৈছে লাচিত মৈদাম মেমৰিয়েল এণ্ড কালচাৰেল কমপ্লেক্স বুলি। আৰু তাত লাচিত বৰফুকনৰ 150 ফুট ওখ এক প্ৰতিমূৰ্তি থাকিব, মিউজিয়াম থাকিব আৰু বিভিন্নখিনি বস্তু থাকিব। আচলতে এয়াই হৈছে জাতীয়বীৰ লাচিত বৰফুকনৰ মৈদাম, আৰু বৰ্তমান পিছফালে চলি আছে কাম। আৰু আপোনালোকে দেখিছে এয়াই হৈ গ'ল লাচিত বৰফুকনৰ 150 ফুট ব্ৰঞ্জৰ প্ৰতিমূৰ্তি। আৰু সঁচাকৈ বহুত ডাঙৰ আৰু বহুত ধুনীয়া লাগিছে, আৰু এক বৃহৎ জেগালৈ আচলতে কাম চলি আছে। আপোনালোকে দেখিছেই পিছফালে বহুত বিল্ডিং বনি আছে, আগফালে ফাউণ্টেইন বনাই আছে, সকলোখিনি লাহে লাহে হ'বগৈ। আৰু যেতিয়া হ'ব আপোনালোকক সম্পূৰ্ণ ভিডিঅ' দেখাম। ভিডিঅ'টো আজিলৈ ইমানেই আছিলে, বাই।